হেল্ল' বন্ধুসকল, মোৰ ওচৰত আজি এটা মোবাইল আহিছে। মডেল নম্বৰটো হৈছে এইটো 1203। এতিয়া ইয়াৰ প্ৰব্লেমটো হৈছে দেখিব পাইছে চাৰ্জিং হয়, ফুল চাৰ্জ আছে কিন্তু অন নহয়। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তাৰপিছত দেখিব পাইছে খুলি ল'লোঁ। খুলি লোৱাৰ পিছত বৰ্ডখন আউট কৰি লৈছোঁ। প্ৰথমতে আমি প্লেটখন খুলি লওঁ। প্লেটখন খুলি পেলাই অকণমান চল্ডিং কৰি দিওঁ। তাৰপিছত চাম কামটো যদি ছাকচেছ হৈ যায়। একবাৰ বেটেৰীটো লগাই চেক কৰি চাই লওঁ। সেম প্ৰব্লেম, কামটো হোৱা নাই। তাৰপিছত আমি এতিয়া ৰিডিংটো চেক কৰিম। গ্ৰাউণ্ডত ব্লেকটো লৈছোঁ গ্ৰাউণ্ডত। ইয়াত আমাৰ ৰিডিং আহিছে, ইয়াতো আহিছে। পাৱাৰ চুইচৰ ৰিডিং অহা নাই। তে ইয়াক আমি চাওঁ ক'লৈকে। বন্ধুসকল দেখিব পাইছে ইয়ালৈকে ৰিডিং ঠিকে আছে। এতিয়া আমি ভিতৰৰ পৰাই কানেকশ্যন কৰিম শ্বৰ্টকাটত। বন্ধুসকল দেখিছে মই এইখিনি ব্লেড দি চাফা কৰি দিলোঁ। তাৰপিছত পইণ্টটো ভালকৈ চাই ল'ব, ক'ৰ পৰা জাম্পাৰ মাৰিব লাগিব।
ইয়াত দেখিব পাৰিছে, ইয়াৰ পৰাই মাৰিব লাগিব। এইটো লম্বা আছে নহয়, এইখিনিৰ পৰা যিটো অলপ দীঘলকৈ ট্ৰেক দেখা পাইছে, এইটো ঠিক এইখিনিত মাৰিলেই হ'ব। আমি এইটো কানেকশ্যনটো নি পেলাই এইটো যিটো কেপাচিটাৰ আছে তাত লগাই দিম। বন্ধুসকলে দেখিব পাৰিছে, ইয়াত দিছোঁ, এইটো কেপাচিটি এইটো লাইনত ইয়াত দিছোঁ, তাৰপিছত এয়া LED লাইট দি সোমোৱাই দিছোঁ। এইফালে ধুনীয়াকৈ চাই ল'ব।
এইটো দেখিব পাৰিছে, এইখিনিতো দিব পাৰে, মই দুই জেগাত মানে হেৰি কৰিলোঁ, গুচাই দিছোঁ। তে এইখিনিত নিদি এইখিনিতে দিছোঁ। তে আপোনালোকে যদি ভাবিছে যে ইয়াতো দিব পাৰে, তে এই লাইনটো এইটোৱে হয়। প্ৰব্লেমটো হৈছিলে মানে মোবাইলটো এইফালে দেখিব পাৰিছে পানীত পৰিছিলে, কাৰ্বন বহি আছে, যিটো কাৰণে মানে ট্ৰেকটো ডিছকানেকশ্যন হৈ গৈছে। বন্ধুসকল আজিলৈ এৰিছোঁ। ভাল পালে নিশ্চয় এটা লাইক দিব। সকলোৱে যাতে ভালে ভালে থাকে নতুন বছৰত। আজিলৈ এৰিছোঁ। ধন্যবাদ।